নমস্কাৰ মই নেত্ৰজিৎ বৰা আৰু এই মুহূৰ্তত এটা ভাল খবৰ লৈ আহিছো কিয়নো এতিয়াৰে পৰা ঘৰে ঘৰে পাব ড্ৰাইভিং লাইচেন্স লাইচেন্স বিচাৰি এতিয়া আৰু আপুনি দ্বিতীয় অফিচলৈ অহা যোৱা কৰাৰ কোনো প্ৰয়োজন নাই ঘৰতেই আপুনি পাব ড্ৰাইভিং লাইচেন্স এটা ভাল খবৰ এই মুহূৰ্তত আমি জনাই আছো এটা ভাল খবৰ আমি জনাই আছো ঘৰে ঘৰে পাব ড্ৰাইভিং লাইচেন্স এতিয়াৰে পৰা লাইচেন্স বিচাৰি আপুনি আৰু দ্বিতীয় অফিচলৈ অহা যোৱা কৰাৰ কোনো প্ৰয়োজন নাই ঘৰতে ড্ৰাইভিং লাইচেন্স দিবলৈ বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে এতিয়া ৰাজ্য চৰকাৰে ড্ৰাইভিং লাইচেন্স ঘৰতে দিবলৈ এতিয়া গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে ডাকযোগে লাভ কৰিব ড্ৰাইভিং লাইচেন্স আৰু ডাকযোগে ঘৰতে ড্ৰাইভিং লাইচেন্স দিয়াৰ ব্যৱস্থা কৰা হ'ব আৰু পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে অনলাইন যোগে ড্ৰাইভিং লাইচেন্সৰ সকলো কাম কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে এটা ভাল খবৰ আমি এই মুহূৰ্তত জনাইছোঁ এতিয়াৰে পৰা ড্ৰাইভিং লাইচেন্স বিচাৰি আপুনি দ্বিতীয় অফিচলৈ অহা যোৱা কৰাৰ কোনো প্ৰয়োজন নাই ঘৰতেই থাকি আপুনি ঘৰতেই লাভ কৰিব ড্ৰাইভিং লাইচেন্স আৰু ঘৰতে এতিয়া উপলব্ধ হ'ব ড্ৰাইভিং লাইচেন্স ডাকযোগে ড্ৰাইভিং লাইচেন্স ঘৰত দিবলৈ এতিয়া বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে আৰু পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে এই মুহূৰ্তত আমি পৰিবহণ মন্ত্ৰীগৰাকীৰ মন্তব্য আগবঢ়াইছোঁ নাই এইটো মই কথাটো কথাটো আমি পাতিছোঁ অনলাইনত আমি অনলাইনটো আমি সকলোতে অনলাইন কৰি দিছোঁ যে অনলাইনটো কৰিলে এটা কথা ভাল কি যে দ্বিতীয় অফিচত আহি পেলাই কিছুমান মানে অভিযোগ কৰে যে তেওঁলোকৰ বিভিন্ন ক্ষেত্ৰত অসুবিধা হয় মানে বিভিন্ন হেৰাচমেণ্ট পায় তেওঁলোকে এনেকৈ তেওঁ ৰাইজৰ এটা অভিযোগ আছিল আৰু সেইকাৰণে আমি সকলো অনলাইন কৰি দিছোঁ ইভিন আমি এতিয়া আমি বি এছ এন এলৰ লগত কথা পাতিছোঁ যেনেকৈ পাছপোৰ্ট যিসকলে পায় তেওঁলোকে যেনেকৈ পোষ্টেলৰ জৰিয়তে পায় ঠিক তেনেধৰণে আমাৰ ড্ৰাইভিং লাইচেন্সৰ পোষ্টেলৰ জৰিয়তে পোৱাৰ ব্যৱস্থা কৰিছোঁ যাতে কোনো ক'তো পইচা খৰচ কৰিব নালাগে আৰু নিজৰ ঘৰতে যাতে তেওঁলোকে লাইচেন্স পাব পাৰে গতিকে ঠিক তেনেধৰণে আমাৰ ৰেভিনিউ কালেকশ্যনৰ ক্ষেত্ৰত আমি এই মুহূৰ্তত পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী মন্তব্য শুনালোঁ যে ড্ৰাইভিং লাইচেন্সৰ সকলো কাম অনলাইন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এনেধৰণৰ কথা তেওঁ কৈছে গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰিছে আৰু যিহেতু এই মুহূৰ্ততো ড্ৰাইভিং লাইচেন্স আপুনি অনলাইন যোগে ড্ৰাইভিং লাইচেন্সৰ বাবে আবেদন কৰিব পাৰে পৰৱৰ্তী সময়ত যিহেতু বিভিন্ন সময়ত দেখা যায় যে ড্ৰাইভিং লাইচেন্সৰ বাবে অনলাইন আবেদন কৰাৰ পাছতো দ্বিতীয় অফিচত গৈ আপুনি লাইচেন্স বিচাৰি হাবাত শুনি খাব লাগে বিভিন্ন সময়ত অভিযোগ উত্থাপিত হয় দ্বিতীয় অফিচত কোনো ব্যক্তিয়ে উৎকোচ লোৱাৰ অভিযোগ বিভিন্ন প্ৰান্তত উত্থাপিত হয় কিন্তু এতিয়াৰে পৰা আপুনি অনলাইন যোগে ড্ৰাইভিং লাইচেন্সৰ বাবে আবেদন কৰাৰ পাছত আপুনি ড্ৰাইভিং লাইচেন্স বিচাৰি পুনৰবাৰ দ্বিতীয় অফিচলৈ যোৱাৰ প্ৰয়োজন নাই পূৰ্বে এনেধৰণৰ ব্যৱস্থা নাছিল কিন্তু এতিয়াৰে পৰা ঘৰে ঘৰে আপুনি লাভ কৰিব ড্ৰাইভিং লাইচেন্স আৰু দ্বিতীয় অফিচলৈ ড্ৰাইভিং লাইচেন্স বিচাৰি যোৱাৰ কোনো প্ৰয়োজন নাই ঘৰতেই ড্ৰাইভিং লাইচেন্স দিবলৈ এতিয়া বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে আৰু ডাকযোগে আপুনি ঘৰতেই ড্ৰাইভিং লাইচেন্স লাভ কৰিব আৰু এই গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে পৰিবহণ মন্ত্ৰীগৰাকীৰ মতে যে বিভিন্ন সময়ত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লোকে দ্বিতীয় অফিচত ড্ৰাইভিং লাইচেন্স বিচাৰি গ'লে বিভিন্নজন লোকক উৎকোচ দিব লাগে বা বিভিন্নজনৰ অভিযোগ উত্থাপন হয় বুলি মন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছে যাৰ বাবে এতিয়া সাধাৰণ জনতাৰ সুবিধাৰ্থে ড্ৰাইভিং লাইচেন্স ঘৰতেই দিয়াৰ ব্যৱস্থা কৰিব ৰাজ্য চৰকাৰে আৰু পোনপ্ৰথমবাৰৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিবলৈ গৈছে ৰাজ্য চৰকাৰে এটা ডাঙৰ কথা এই মুহূৰ্তত ঘোষণা কৰিছে মন্ত্ৰীগৰাকীয়ে অনলাইন যোগে ড্ৰাইভিং লাইচেন্সৰ সকলো কাম পৰৱৰ্তী সময়ত কৰা হ'ব এই সিদ্ধান্ত গ্ৰহণ কৰিছে আমি পুনৰবাৰ জনাইছোঁ যে অনলাইন যোগে ড্ৰাইভিং লাইচেন্সৰ সকলো কাম পৰৱৰ্তী সময়ত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে পৰৱৰ্তী সময়ত ড্ৰাইভিং লাইচেন্সৰ সকলো কাম কাজ অনলাইন যোগে কৰা হ'ব এনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা হ'ব বুলি পৰিবহণ মন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছে এটা ভাল খবৰ আমি এই মুহূৰ্তত জনাই আছোঁ এতিয়াৰে পৰা আপুনি ড্ৰাইভিং লাইচেন্স বিচাৰি দ্বিতীয় অফিচলৈ অহা যোৱা কৰাৰ কোনো প্ৰয়োজন নাই আপুনি আবেদন কৰাৰ পাছত দেখা যায় যে বিভিন্ন প্ৰান্তৰ লোকে যেতিয়া ড্ৰাইভিং লাইচেন্স বিচাৰি দ্বিতীয় অফিচলৈ অহা যোৱা কৰে তেতিয়াহ'লে বিভিন্ন সমস্যাৰ সন্মুখীন হয় বিভিন্ন অভিযোগ উত্থাপিত হয় তেনেধৰণৰ বাতৰি আমি সম্প্ৰচাৰ কৰিছোঁ বিভিন্ন লোকে উৎকোচ লোৱাৰ অভিযোগ উত্থাপিত হয় আৰু সেই কথা মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে এই মুহূৰ্তত উল্লেখ কৰিছে আৰু যাৰ বাবে সাধাৰণ জনতাৰ সহায় হোৱাৰ সহায়ৰ অৰ্থে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যাতে সাধাৰণ লোকে হাৰাশাস্তিৰ সন্মুখীন নহয় বিপদত নপৰে তাৰ বাবে এতিয়া ঘৰে ঘৰে ড্ৰাইভিং লাইচেন্স পোৱাৰ ব্যৱস্থা কৰিব ৰাজ্য চৰকাৰে
লাইসেন্স বিচারি দ্বিতীয় অফিসলে অহা যাওয়া করার প্রয়োজন নাই, ঘরতে ড্রাইভিং লাইসেন্স দিবলৈ এই বিশেষ পদক্ষেপ গ্রহণ করেছে রাজ্য সরকারে। আর ডাক যোগে লাভ করব ড্রাইভিং লাইসেন্স, আর ড্রাইভিং লাইসেন্স সন্দর্ভত এই গুরুত্বপূর্ণ মন্তব্য করেছে মন্ত্রী চন্দ্রমোহন পাটোয়ারীয়ে। আর অনলাইন যোগে পরবর্তী সময় ড্রাইভিং লাইসেন্সের সকল কাম করার সিদ্ধান্ত গ্রহণের কথাও মন্ত্রীগুলো উল্লেখ করেছে। পুনর্বার মন্ত্রী চন্দ্রমোহন পাটোয়ারীর মন্তব্য আগবাইছে। মানে অভিযোগ করে যে কথা আমি পাতিছো অনলাইনত, আমি অনলাইনটো আমি সকলোতে অনলাইন করে দিছো যে অনলাইনটো করলে এটা কথা ভাল কি যে দ্বিতীয় অফিসত আহিলে কিছু মানে অভিযোগ করে যে তেওঁলোকৰ বিভিন্ন ক্ষেত্রত অসুবিধা হয়, মানে বিভিন্ন হেরাসমেন্ট পায় তেওঁলোকে, এনেকে তেওঁ রাইজর একটা অভিযোগ আছিল, আর সেইকাৰণে আমি সকলো অনলাইন করে দিছো। ইভিন আমি এতিয়া আমি বিএসএনএল কথা পাতিছো, যে পাসপোর্ট যিসকলে পায় তেওঁলোকে যেনেকে পোস্টেলৰ জৰিয়তে পায়, ঠিক তেনেধৰণে আমাৰ ড্রাইভিং লাইসেন্সও পোস্টেলৰ জৰিয়তে পোৱাৰ ব্যৱস্থা কৰিছোঁ, যাতে কোনো কত পইচা খৰচ কৰিব নালাগে আৰু নিজৰ ঘৰতে যাতে তেওঁলোকে লাইসেন্স পাব পাৰে। গতিকে ঠিক তেনেধৰণে আমাৰ ৰেভিনিউ কালেকশ্যনৰ ক্ষেত্ৰতো